বিদ্রোহৰ উকমুকনি অসম প্ৰদেশ কংগ্ৰেছত সলনি হ'ব নেকি এপিচিচিৰ সভাপতি ভূপেন বৰাক আঁতৰোৱাৰ ষড়যন্ত্ৰ কংগ্ৰেছত এপিচিচিৰ সভাপতিৰ আসনত কাৰ চকু বিসম্বাদৰ হয়তো আন এটা নামেই হৈছে কংগ্ৰেছ কংগ্ৰেছত বিসম্বাদ কোনো নতুন কথা নহয় পূৰ্বৰে পৰা এনেবোৰ বিসম্বাদৰ বাবেই দলটোক যথেষ্ট ক্ষতি কৰি আহিছে এইবাৰ ভূপেন বৰা সভাপতি পদৰ পৰা অপসাৰণৰ ষড়যন্ত্ৰ ভূপেন বৰাক আঁতৰাই কোন হ'ব বিচাৰে সভাপতি কোন হ'ব অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি নতুন সভাপতিৰ সন্ধানত কাৰ নেতৃত্বত ষড়যন্ত্ৰ অভিযোগ অনুসৰি ভূপেন বৰাক লৈ অসন্তুষ্ট দলৰে একাংশ বিধায়ক নেতা বিচাৰিছে ভূপেন বৰাৰ অপসাৰণ ভূপেন বৰা হাতাও অভিযানত জড়িত থকাৰ অভিযোগ এগৰাকী সাংসদৰ বিৰুদ্ধে সাংসদগৰাকীৰ নেতৃত্বত ভূপেন বৰাক প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদৰ পৰা আঁতৰোৱা চলিছে গোপনে ৰণকৌশল ভূপেন বৰাক আঁতৰাই নতুন সভাপতি বিচাৰি দিল্লী পালেগৈ কেইবাগৰাকীও বিধায়ক বিধানসভাৰ অধিৱেশনৰ পূৰ্বে হাইকমাণ্ডৰ কাষলৈ যোৱা কংগ্ৰেছী নেতা কোন ইয়াকে লৈ ব্যাপক চৰ্চা ৰাজীৱ ভৱনত সভাপতিৰ সলনিৰ প্ৰসংগত ভূপেন বৰায়েও প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে এনেদৰে মোক একো জনোৱা নাই দলে আঁতৰালে সাধাৰণ কৰ্মী হিচাপে দলৰ কাম কৰিম কংগ্ৰেছৰ পৰা সভাপতি আঁতৰালেওতো কংগ্ৰেছতে থাকিম কংগ্ৰেছতে থাকিম পদবীটোতো বহুত বদলি হৈছে জীৱনত পদবী বদলি হৈ থাকিব দল একে থাকিব মই নাজানো টিভিত দেখিছোঁ মোৰ গুৰি তথ্য নাই যে কেন্দ্ৰীয় নেতৃত্বই যদি বিচাৰে মই এক ছেকেণ্ড সময়ো নলওঁ এই দিব কাৰণে ইফালে বিধানসভাৰ চৌহদৰ ভিতৰে বাহিৰেও চৰ্চা প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ সাল সলনিৰ প্ৰসংগ কংগ্ৰেছৰ সাংসদদ্বয় ৰকিবুল হুছেইন প্ৰদ্যুৎ বৰদলৈয়েও দিয়ে প্ৰতিক্ৰিয়া কংগ্ৰেছৰ ভাল দিন অহা দেখি জ্বলিছে একাংশ নেতা সভাপতিক লৈ চলাইছে অপপ্ৰচাৰ ক্ষমতাত অহা দল এটা আহু আহু কৰে বহুত এই ধৰণৰ কথা ওলায় এতিয়া আপোনালোকে যে ক্ষমা আপোনালোকে এবাৰ কৈছে কংগ্ৰেছৰ একো নাই আকৌ এবাৰ কৈছে কংগ্ৰেছে একদম ক্ষমতালৈ আহোঁ আহোঁ বিৰোধী ঐক্য মঞ্চৰ এই লুইনৰ মুখখন দেখিলেও বুজি পোৱা যায় যে আমাৰ অলপ দিন ভাললৈ আহি আছে আৰু আপোনালোকৰ উপস্থিতিও যোৱাকালি ইমানবিলাক আপোনাৰ প্ৰেছ আহিছে কোনোদিন অহা নাই প্ৰেছো অলপ সাজু হৈছে যে নহয় অলপ বতৰ অলপ সলনি হৈছে ভূপেন বৰা সন্দৰ্ভত মন্তব্য বিধায়ক ৰকিবুদ্দিন আহমেদ আব্দুল ৰহিম আহমেদৰ প্ৰতিক্ৰিয়া এয়া মিছা বাতৰি এই খবৰ সংবাদ মাধ্যমৰহে সৃষ্টি হাইকমাণ্ডাৰৰ নিৰ্দেশ চকীদাৰৰ দৰে মানি যাম বৰ্তমান আমি সভাপতিৰ নেতৃত্বত আমি কাম কৰি আছোঁ ভাৰতীয় জাতীয় কংগ্ৰেছক আমি শক্তিশালী কৰি আছোঁ আৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ যেতিয়াই যি আদেশ থাকিব তাত সকলোৱে চকীদাৰৰ দৰে পালন কৰিব লাগিব এইটো সংবাদ মাধ্যমৰ সৃষ্টি বুলি মই ক'ব খোজোঁ কাৰণ এনেকুৱা কোনো ধৰণৰ বাতৰি আমাৰ কাণত অহা নাই কংগ্ৰেছৰ ভিতৰচৰত চলা বিসম্বাদৰ সন্দৰ্ভত মন্তব্য বিজেপিৰ বিধায়ক প্ৰাক্তন কংগ্ৰেছী তথা বৰ্তমান বিজেপিৰ বিধায়ক সুশান্ত বৰগোহাঁই কংগ্ৰেছৰ এনেবোৰ চৰিত্ৰৰ বাবে দল ত্যাগ কৰিছিলোঁ ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছৰ কিছু ভাল দিন আহিছিল কংগ্ৰেছৰ এই কৰ্মকাণ্ডে মোক কংগ্ৰেছ দলটো এৰাত বাধ্য কৰালে ইয়াতে আপুনি যদি সাধাৰণ ঘৰত জন্ম হৈ পেলাই কংগ্ৰেছত নেতৃত্ব নিবলৈ যায় বা কংগ্ৰেছটো ভাল কৰিবলৈ যায় এনেধৰণৰ মাজৰ সিদ্ধান্তই গোটেইখিনি খেলি মেলি লগায় আপোনালোকে আজি যদি চাই ভূপেন বৰা ডাঙৰীয়া ফাৰ্ষ্ট জেনেৰেশ্যন কংগ্ৰেছৰ এজন পলিটিচিয়ান তেওঁলোকে অশেষ কষ্ট কৰি যোৱা সময়ছোৱাত কাম কৰিছে আমি দেখি আহিছোঁ কিন্তু এতিয়া হঠাতে যেতিয়া মুখ্যমন্ত্ৰীৰ সপোন দেখা আৰম্ভ কৰিছে এতিয়া ভূপেন বৰাক আঁতৰাই যিসকল ছেকেণ্ড জেনেৰেশ্যন পলিটিচিয়ান যাৰ পিতৃসকল এটা সময়ত নেতৃত্ব দিছিলে কংগ্ৰেছত শিক্ষণ নেতৃত্ব দিছিলে সেইসকলে মিলি ষড়যন্ত্ৰ কৰি আজি কংগ্ৰেছ দলটো দুৰ্বল কৰিছে আৰু ভূপেন বৰাকো ভাঙিব চেষ্টা কৰিছে সভাপতি কোন হয় কাক পাতে পাতক কিন্তু ছাব্বিছত কোনো ফেক্টৰ নহয় গৌৰৱ গগৈ ভূপেন বৰাৰ লুৰিণজ্যোতি ফেক্টৰ নহয় বিজেপিৰ বাবে ছাব্বিছত পুনৰ বিজেপিয়েই চৰকাৰ গঠন কৰিব চাওক এইটো হ'ল কংগ্ৰেছৰ ভিতৰৰ মেটাৰ ইণ্টাৰনেল মেটাৰ আমাৰ তাত কি জানে কোন এক্স ৱাই জেড থাকে কংগ্ৰেছটো হাৰিব চৰকাৰ আমি কৰিম ইণ্ডিয়া এলায়েন্স জিতিব নোৱাৰে যিটো থাৰ্ড টাইমো নোৱাৰিলে দিল্লীত নোৱাৰিলে অসমতো নোৱাৰে ছাব্বিছত আমাৰ চৰকাৰ হ'ব এইটো 100% মুঠৰ ওপৰত এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি অপসাৰণৰ প্ৰসংগই কংগ্ৰেছৰ পুনৰ বিসম্বাদৰ উকমুকনি সন্দৰ্ভত চৰ্চা অব্যাহত আছে চৰ্চা হোৱাৰ দৰে সঁচাকৈয়ে সলনি হ'ব নেকি এ পি চি চিৰ সভাপতি ৰাজীৱ ভৱনৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে কাৰ নেতৃত্বত ষড়যন্ত্ৰ সময়ত পোহৰলৈ আহিব এই ষড়যন্ত্ৰৰ ৰহস্য ভিডিঅ' জাৰ্ণেলিষ্ট বিশ্বজিৎ আৰু পংকজৰ সৈতে ভুৱন চেতিয়া ৰিপৰ্ট প্ৰাগ নিউজ